হেল্ল' ফ্ৰেণ্ডছ, আজি আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে মই মিংময় আৰু আপোনালোকে চাই আছে আছাম মিটেক। সাধাৰণতে ৰেলৱে ষ্টেচনবোৰ মানুহৰ ভিৰ থকা ঠাইতহে বনোৱা হয়, কিন্তু যদি আপোনাক বহুত থকা এটা ৰেলৱে ষ্টেচনত ৰখাই দিয়া হয় তেনেহ'লে আপুনি কি কৰিব? আজি আমি এই ভিডিঅ'টোত ভাৰতৰ এনেকুৱা কেইটামান ৰেলৱে ষ্টেচনৰ বিষয়ে কথা পাতিম যিকেইটাত ভূতৰ ৰেলৱে ষ্টেচন বুলিও কোৱা হয়। চ' ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আহক। 1 নম্বৰত আছে নেইনি ৰেলৱে ষ্টেচন। উত্তৰ প্ৰদেশৰ নেইনি ৰেলৱে ষ্টেচনটোক ভূতৰ ৰেলৱে ষ্টেচন বুলিও কোৱা হয়। মানুহে কোৱা মতে নেইনি জেলৰ ওচৰৰ এই ষ্টেচনটোত নেইনি জেলৰ যিবোৰ সেনাৰ দুৰ্ভাগ্যক্ৰমে মৃত্যু হৈছিল সেই সেনাবোৰৰ আত্মা এই ষ্টেচনটোত দেখিবলৈ পোৱা যায়। গতিকে এই ষ্টেচনটোক ভূতৰ ষ্টেচন বুলিও কোৱা হয়। 2 নম্বৰত আছে চিত্ৰ ৰেলৱে ষ্টেচন। অন্ধ্ৰপ্ৰদেশৰ এই ষ্টেচনটোক ভূতৰ ষ্টেচন কোৱাৰ কাৰণ হৈছে এই ষ্টেচনত ন্যায়ৰ কাৰণে যুঁজা CRPF অধিকাৰী হৰি সিঙক হত্যা কৰা হৈছিল। হৰি সিঙক 30 অক্টোবৰৰ দিনা কেৰল এক্সপ্ৰেছত হত্যা কৰা হৈছিল। মানুহে কোৱা মতে হৰি সিঙক মাৰপিট কৰাৰ পিছত চিত্ৰ ৰেলৱে ষ্টেচনৰ ওচৰত কেৰল এক্সপ্ৰেছৰ পৰা তলত পেলাই দিয়া হৈছিল আৰু 10 দিন মৃত্যুৰ সৈতে যুঁজাৰ পিছত হস্পিটেলতে তেওঁ মৃত্যুমুখত পৰিছিল আৰু ওচৰৰ মানুহে কোৱা মতে তেওঁৰ আত্মা এতিয়াও সেই ষ্টেচনটোতে ঘূৰি ফুৰে। 3 নম্বৰত আছে বেগুনকোডা ৰেলৱে ষ্টেচন। ভাৰতৰ পশ্চিমবংগত এই ৰেলৱে ষ্টেচনটো অৱস্থিত, য'ত 42 বছৰৰ পৰা কোনো ৰেল এই ষ্টেচনটোত নৰয়, কাৰণ কোৱা হয় যে এই ষ্টেচনত এজনী বগা শাৰী পিন্ধা মাইকী মানুহৰ আত্মা এই প্লেটফৰ্মত নাচি থাকে আৰু ট্ৰেইনৰ পিছে পিছে দৌৰি যায়। এইবোৰ কাৰণে এই ষ্টেচনটো 42 বছৰ আগৰ পৰাই বন্ধ কৰি ৰখা হৈছে। গতিকে আজিৰ ভিডিঅ'টোত আছিল ইমানেই, আৰু আপুনি যদি এই ভিডিঅ'টো চাই কিবা ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। Thank you, bye bye.